Hello everyone, I'm going to talk to you today. I'm going to talk to you first vlog. I'm going to talk to you today. I'm going to আসলতে ব্লগ বুলিও কব নোৱাৰি ঠাইখন ইমানেই ধুনীয়া যে আপোনালোকক এবাৰ দেখুৱাবলৈ মন গ'ল চাওকচোন আকাশখন ইমান ধুনীয়া লাগিছে আশা কৰিলোঁ ভিডিঅটো শেষলৈকে চাব আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি বেল আইকনটো হিট কৰি দিব